ৰাতুল শইকীয়া, কেএলই ডিব্ৰুগড়। পোনপ্ৰথমে এই ভিডিঅ'ৰ জৰিয়তে সন্মানীয় চিএছচি এছপিভি ডক্টৰ দিনেশ ত্যাগীদেৱলৈ অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ। লগতে চিএছচি ই গ্ৰামীণ ষ্ট'ৰ মহেশজী, ষ্টেট হেড জ্ঞানদোলে ছাৰ, ঝাঞ্জেৰী মেম প্ৰমুখ্যে কৰি ডিব্ৰুগড় কোৰ্ডিনেটৰ ৰিজিৰাণী মেমকো মই এই চেগতে ধন্যবাদ জ্ঞাপন কৰিছোঁ। কিয়নো আমাৰ নাহৰকটীয়া টাটা কপাৰ ৱাটাৰ পানীখিনি আমি জনসাধাৰণৰ মাজত ডিষ্ট্ৰিবিউচন কৰা যি ভূমিকা লৈছে সেয়া প্ৰশংসনীয়। লগতে আমাৰ লগতে এই ছাৰ্ভিচৰ জৰিয়তে আৰু এজন নিবনুৱাক আমি সংস্থাপন দিব পাৰিছোঁ, সেইবাবে আমি গৌৰৱান্বিত। আমাৰ চি চি ফালৰ পৰা এটা ছাৰ্ভে কৰি থকা হৈছে যে পানীটো ধৰক আপুনি কেনেকুৱা পাইছে, টাটা কোম্পানীৰ পানীটো যোনটো আপুনি চলাই আছে, কিমান দিনৰ পৰা চলাই আছে, পানীটো ভাল পাইছে নে কেনেকুৱা পাইছে? কাষ্টমাৰ কিবা বাইদেউ অবজেকশ্যন আহিছে নেকি? নাই অহা ন? কিবা অসুবিধা পাইছে নেকি চাপ্লাইৰ ক্ষেত্ৰত বা কিবা হওক? আপুনি যেতিয়া ধৰক খুজিছে আপুনি পাইছে নে সময়মতে? তুমি যে টাটা ৱাটাৰ প্লাছ পানীটো দি আছা, ৰাইজৰ কিবা আপত্তি আছে নেকি? বা ৰাইজে কোৱালিটি হিচাপত কেনেকুৱা পাইছে, ধৰা ছাৰ্ভিচৰ ক্ষেত্ৰত তুমি কেনেকুৱা পাইছা, দাম বেছি হৈছে নেকি, বাকী পানী তুলনাত কেনেকুৱা ধৰণৰ কি হয়? তুমি কিবা আগলৈ কিবা ৰিকুৱাৰমেণ্ট কিয়বা নেকি? ধৰা পানীৰ ক্ষেত্ৰত যেনেকৈ আমি তোমাক দি আছোঁ, এতিয়া এক লিটাৰ দিছোঁ আৰু আধা লিটাৰ দিছোঁ, তোমালোক আৰু কিবা ৰিকুৱাৰমেণ্ট আহিছে নেকি যে টিউচাৰ আমাক আৰু অলপ মানে দুই লিটাৰ হওক বা কিবা পানীটো যে আমি ধৰা টাটা কোম্পানীৰ পানীটো যোনটো তোমাক দি আছোঁ, ধৰা ইয়াত তোমালোকৰ ক'বলগীয়া কিবা ধৰা কোৱাণ্টিটিৰ ক্ষেত্ৰত হওক বা দামৰ ক্ষেত্ৰত হওক তোমালোকে কেনেকুৱা পাই আছে? আছে বাকী তুলনাত পানীটো পানীটো আমি ভাল পাইছোঁ। কাষ্টমাৰ আহিলে যে মানে কাষ্টমাৰ ৰিকুৱাৰমেণ্ট ভাল আহিছে ন? আৰু ধৰা ফিউচাৰ ধৰা কিবা ক'বলগীয়া কথা আছে নেকি, বা ধৰা কোনোবাই কমপ্লেইন দিছে নেকি ধৰা পানীটো ক্ষেত্ৰত? আমাৰ ওচৰতো আমাৰ ওচৰতো দাদাও আছে, দাদাৰ পৰা ক'ব পাৰে তেখেতে খায়ে আছে পানীটো, পানীটো কেনেকুৱা পাইছে? ভালে লাগিছে।